22 এপ্রিল মাহৰ আগতে মই প্ৰতিশ্ৰুতি দিছো 1 লাখ যুৱক যুৱতীক চৰকাৰী চাকৰি মকৰল কৰা হ'ব ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আহিব 5 বছৰত 2 লাখ যুৱকৰ জীৱিকাৰ আমি সন্ধান দিম ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আহিব পৰ্যায় ক্ৰমে অৰুণোদয় আঁচনিয়ে প্ৰতি ঘৰকে সামৰিব আৰু প্ৰতি মাহে অৰুণোদয় 3000 টকালৈকে বৃদ্ধি পাব ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আহিব প্ৰতি বছৰে 2 লাখ যুৱকক স্বয়ং আঁচনিৰে আমি সন্মানিত কৰিম ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আহিব ছোৱালীয়ে স্কুটি পাব লৰাই মটৰ চাইকেল পাব শিক্ষাৰ জনাব এই 5টা প্ৰতিশ্ৰুতি মই আপোনালোকক এই পবিত্ৰ মাটিৰ পৰা দিব খুজিছোঁ কংগ্ৰেছৰ লক্ষ্য হ'ল যে 5টা যে গেৰেণ্টি সেই গেৰেণ্টি ৰাইজৰ মাজত লৈ যোৱা এই 5টা গেৰেণ্টি আজি তাৰিখত অসমৰ ভাষা অসমৰ নিবনুৱা সমস্যা অসমৰ মূল্য বৃদ্ধিৰ লগত জড়িত যে 2000 টকা মাহে প্ৰতিমাহে গৃহিণীসকলে পাব ঘাঁ আইন বাতিল হ'ব শ্ৰমিকসকলে 365 ৰুপিজ পাব দুখীয়া পৰিয়ালে প্ৰতিমাহে 200 ইউনিট ইলেক্ট্ৰিচিটি ইউনিট বিনামূল্যকে ব্যৱহাৰ কৰিব পাৰিব আজি আমাৰ যুৱকসকল আজি নিবনুৱা যুৱকসকল 5 লাখ চৰকাৰী চাকৰি পাব এয়াই হ'ল মূল বিষয়